হেল্ল নতুন এটা ভিডিওলৈ মই পল্লৱী আপোনালোক সকলোকে স্বাগতম জনালোঁ। যোৱাটো ভিডিঅ'ত আপোনালোকে দেখিছিলে নহয়, শ্বিলঙৰ পৰা এক পাক দি আহিছিলোঁ। আচলতে গুৱাহাটীহে আহিছোঁ, ইয়াত ক'তনো ফুৰিবলৈ যাম। শ্বিলং অহাটো জৰুৰী নিচিনা হৈ যায় আৰু ওচৰতে পৰে যে, আৰু শ্বিলঙত বিশেষ একো চাবলগীয়া নাই, আগতে বহুতকেইবাৰ আহিছোঁও নহয়। সেইটো কাৰণে ভাবিলোঁ এক পাক দি আহোঁ, সেইবুলিয়ে তালৈ যোৱা হৈছিলে। কিন্তু আচলতে আমাৰ প্লেনটো আছিলে মানে পবিতৰা যোৱা, পবিতৰাত ওৱান নাইট ষ্টে কৰাৰ। হোটেলো বুকড হৈ গৈছিলে, অকণমান দূৰ পৰিব যে থাকিবতো লাগিবই। কিন্তু সেয়াই আৰু মোৰ কাৰণে এনেকুৱা খেলিমেলিবোৰ হ'ল বুলি ক'ব পাৰি। মানে মোৰ মাজতে মুড চুইং হৈছিলে, কৈ দিলোঁ খঙতে নাযাওঁ বুলি। বায়ে ভাবিলে কি সঁচাকৈ নাযায় নেকি, তাইও কেঞ্চেল কৰি দিলে বেছেৰিয়ে। তাৰপাছতে পূজাৰ ছিজন যে, এবাৰ কেঞ্চেল হোৱাৰ পাছত আকৌ ৰুম মানে ঘূৰাই পৰা মুস্কিল আছে। নাই এতিয়া সেয়া প্লেন কেঞ্চেল হ'ল। এতিয়া তাকে ভিন্দহতী আগতে মানে খুব এখন ৰিজৰ্টলৈ গৈ থাকে, তো তেওঁলোকে কৈছে এইখন ৰিজৰ্টলৈ গৈ তোমালোকে ভাল পাবা, তালৈকে এতিয়া আহি আছোঁ। আৰু মোৰ কি জানে, এটা পাৰ্চনেল চইচ আৰু, মানে ৰিজৰ্ট বুলি ক'লে আৰ্টিফিচিয়েল হয় ন আজিকালি প্ৰায়েই, আৰু কংক্ৰিটৰ কিবাকিবি বনোৱা থাকে আৰু চুইমিং পুল এটা বনোৱা থাকে, সেয়াই ৰিজৰ্ট, তেনেকুৱা নিচিনাই লাগে। মই আকৌ ভাবিছিলোঁ কি ফুৰিব আহিছিলোঁ যেতিয়া, এটা নেচাৰেল এটা কিবা এটা পাব লাগে মানে। তো তথাপিতো এতিয়ালৈকে আহি আছোঁ যে ভালেই লাগিছে দেই। এই গাড়ীখন যে, এই গাড়ীখন একদম সিহঁতৰ ওপৰৰ মানে ৰিজৰ্টৰ পৰা মানে তলৰ পৰা মানুহবিলাক নিবলৈ পঠাই দিয়ে। তো ৰিজৰ্টখন আছে একদম পাহাৰৰ ওপৰত, মানে পাহাৰৰ ওপৰৰ লাষ্টত থকা ৰিজৰ্টখনেই এইখন ৰিজৰ্ট। তাকে ভিন্দতী আগতে আহিছে এতিয়া, তেওঁলোকে বেছি ভাল পাব, মানে জানিব কথাবিলাক কি হয় কি নহয়, সেইটো কাৰণে আমিও আহিছোঁ। আৰু তেওঁলোকে কৈছে তহঁতি ভাল পাবিয়েই, তো চাওঁচোন কি হয়। ময়ো প্ৰথমবাৰহে আহিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব দেই। ভাগৰ ইমান ভাগৰ লাগিছে, কিবা নোৱাৰিম নোৱাৰিমহে লাগিছে। এওঁ নকৰে, এওঁ হেনো হাইটত যাবলৈ মন নাই। সৰু সৰু মহ আছে, সৰু সৰু। দাদা কেইটা বজাত বন্ধ হৈ যায় এইটো? কেইটা বজাত? সন্ধিয়া চাৰে চাৰিটামানত বন্ধ হৈ যায় বোলে। তাকে যাওঁ কৰি লওঁ। এইফালে আকৌ হাজবেণ্ডে ভালকৈ নাট চাটবোৰ চাই দিছে, কিজানিবা ঘৈণীয়েক আধা ৰাস্তাতে পৰি যায় নে কি কয়। লয়ে দেখিব লাগিছিলে এতিয়া, মাৰ কি হৈছে ভাবিলে। এই যে ভৰিটো এনেকৈ বান্ধি লয় সেইটো নকৰে ন, একদম অৱস্থা নাইকিয়া হ'বলে এইবোৰ লেতেৰা। নতুন ল'ব আকৌ, হ'ব আৰু বৰ্ণাত লৈ লৈ থাকিব লাগে। সৰু সৰু মহ এইকেইটা ক্লিপটো আপোনালোকে অলৰেডি শ্বৰ্টছত দেখিছে, যিসকলে শ্বৰ্টছ চোৱা নাই একদম মোৰ চেনেলতে গৈ চাই ল'ব। কৰি আহিলে যিমান ভাবিছিলোঁ একো নহয়, ভাবিছিলোঁ একদম বেলেগ লাগিব আৰু, ইমান একো নহয়, কিন্তু ভাল লাগিলে। আমাৰ খানা আহি গ'ল, খাই লওক, হাত ধুবলৈ আহিছোঁ। জিপ লাইন কৰি অহাৰ পাছত যে মই হাতী এটা দেখিলোঁ নহয়, গম পাই নে, ইয়াত মানে এলিফেণ্ট ছাফাৰীও আছে। মোৰ যে ইমানেই উৎপাত লাগিছিলে ন উঠিবলৈ, এওঁ কৈছে ব'লা ব'লা ফাৰ্ষ্ট লাঞ্চটো কৰি লোৱা, তাৰপিছতে কি কৰিবা কৰিবা। মই বোলো ঠিক আছে তেতিয়াহ'লে লাঞ্চটো কৰি লওঁ। এইফালে লয় দেখিছেনে নিজৰ মতে খেলি আছে আৰু। আমি চিকেন তন্দুৰো লৈছিলোঁ আৰু বাকী যি যি আইটেম লৈছিলোঁ সেইবোৰ চব কমন আইটেমেই, মাৰ কাৰণে মাছ। আমি গাহৰি কি আইটেম এটা লৈছিলোঁ জানো, পায় নামটো পাহৰিছোঁৱেই নহয়, চিকেনৰো লৈছিলোঁ আইটেম, মাছো লৈছিলোঁ আৰু সেয়াই আৰু, সদায় খাই থকা আৰু। একো আগতে নোখোৱা বা আনকমন একো খোৱা নাছিলোঁ, সেইটো কাৰণে আপোনালোকক দেখুওৱা নাই আৰু কিনো দেখাব ন, আগতে কিবা নোখোৱা ধৰণৰ বস্তুবোৰ দেখাই ভাল লাগে।
সেয়াই আৰু। তাৰপাছতে এতিয়া সোনকালে খাই মেলি লওঁ, এইফালে খোৱা সময়টোকো চবকে একবাৰ দেখাই দিছোঁ। খোৱাৰ জেগাটো দেখিছেনে, পানীৰ মাজত আছিলে। এইফালে লৈ চাওকচোন, ভগৱানৰ কৃপাত তাৰ ইমান বেছি আমনি নাই কাৰণে লৈ ফুৰিব পাৰিছোঁ এতিয়া ন। তাকে দেই, এইফালে মাজে মাজে তাক খুৱাইছোঁও নহয়, আৰু সি আকৌ নিজেই টিচু পেপাৰ দি মচিছেও। ইমান মন লগা চাওকচোন হাতীটো, যে মানে ইমান বেছি ডাঙৰ নাছিলে গম পায় নে, অকণমান মিডিয়াম চাইজৰ আছিলে, মানে বিৰাট মৰম লগা আছিলে অ' মানে সঁচাকৈ দেই। যাওঁ তেতিয়াহ'লে আমি উঠি লওঁ, নহ'লে সময়বোৰ গৈয়ে আছে নহয়। এইফালে ভিনদেউৱে পুৰা ৰেকৰ্ডিং কৰি আছে আমাক, নক'লেও হ'ব মানে মুঠতে কৰি দিবই আৰু, ভিনদেউহঁতি ৰেডি হৈ থাকে মোৰ ৰেকৰ্ডিং কৰিবলৈ। তাৰপাছতে এয়া লয় চাওক দেখিছেনে, দেউতাকৰ ওচৰত প্ৰথমতে মই লৈছিলোঁ তাক, জানো মোৰ ওচৰত নাথাকো মানে ভাল নাপালে সি, দেউতাকৰ ওচৰলৈ গুচি গ'লগৈ। এতিয়া দেউতাকৰ ওচৰত পুৰা চাই আহিছে, সিটো গম পোৱাই নাই এইটো কি বস্তু, ডাঙৰ হ'লে গম পাব অ' এইটোত উঠিছিলোঁ। এই স্পটটোত আকৌ চবকে ফটো মাৰি থকা দেখিলোঁ দেই, ভাবিলোঁ আমিও কেইখনমান তুলি লওঁ, ইমান ধুনীয়া দেখা নাই স্পটটো তথাপিতো বোলো তুলি লওঁ, ভিৰ ভাৰ নেওচি হ'লেও ফটো তুলিমেই আৰু। তাকে ৰিজৰ্টখন একদম পাহাৰীয়া আছিলে, খলা বমা মানে, এটা যদি ক'বাৰ ওপৰত এটা ক'বাৰ তলত মানে, সেইকাৰণে ভালকৈ আপোনালোকক দেখাব নোৱাৰিলোঁ। টয়লেটটো আণ্ডাৰগ্ৰাউণ্ড জানেনে, এইকেইদিনা বাহঁতৰ ঘৰৰ পৰা ভিডিঅ' দিয়া হোৱাই নাই, আচলতে দেখিছেই নহয় ঘূৰিয়ে ফুৰিছোঁ, সন্ধিয়া আহি পাওঁহি খৰখেদাকৈ বনাই খাই মেলি আৰু কথা চথা পাতি শুই থাকোঁ, আকৌ কেমেৰা হাতত ল'বলৈ কিবা সময় নোপোৱা নিচিনা হৈছোঁ, পাহৰিও আছোঁ। তাকে এইফালে দেখিছেনে লয় নিচাকৰ কোচত, ই যে ইমানেই ভাল পায় নহয় নিচাকক আপাকক, এইকেইদিনা আমাক পাহৰিয়ে গৈছে একদম, অকল এফালৰ ইহঁতৰ লগ লৈছে আৰু। তাকে যোৱা সময়তে ভাবিলোঁ এওঁলোকৰ পৰা ৰিভিউটো লৈ লওঁ, এওঁ সুধিছোঁ কেনেকুৱা লাগিলে আজি, তেওঁ হেনো ভাল পালে, ভিনদেউকে বাকে সুধিছোঁ, তেওঁলোকে কৈছে প্লিজ সোনকালে যাওঁ বৈ বহুত ভাগৰ লাগিছে, আৰু ৰিভিউ আমি নিদিওঁ, আমি সদায় আহিয়ে থাকোঁ। এতিয়া মই দিম মেইন ৰিভিউটো, মই ক'লোঁ চবৰ লগত নিমিলে, আমাৰ চবেই ভাল পালে, ময়ো ভাল পালোঁ, ইমানো নহয় আৰু মানে ভাল আৰু, আহিব পাৰি আৰু, ইমান বাৰে বাৰে আহি থাকিবলৈ মন নাযায় আৰু, সেনেকুৱা মোৰ দেই, আপোনালোকৰ বেলেগ হ'ব পাৰে, অঁ তেতিয়াহ'লে ঘৰতে থাকিলে তাৰপিছতে খানাটো কেনেকুৱা আছিলে, ভাল আছিলে অঁ, বাকী জিপ লাইনটো কৰি মোৰ ভাল লাগিলে, একো ভয় নালাগিলে বেছি, একো যিমান ভাবিছিলোঁ সেনেকুৱা নহয়, তাৰপিছতে আৰু কি আৰু কি আছিলে, কি মানুহক আৰু আমি কমাব নোৱাৰো নহয়, তেওঁলোকে বেছি হোৱাটোৱে বিচাৰে, ঠিক আছে তেতিয়াহ'লে